বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে মুথৰুট ফাইনেন্স গোল্ড লোন লিজিয়ে শান্তি হকিন্স প্ৰেছাৰ কুকাৰ উডৱাটছ ৰং ধেমালি কৰা কেঁচুৱা উডৱাটছৰ কেঁচুৱা আৰু কমলা পছন্দ অনোখা স্বাদ রসুন এই করোনার টাইম মাস্ক মারিব লাগে না গামছা মারিব লাগে মাস্ক মারিব নোৱাৰো রসুন র গড আল্লাহ আর ভগবান নে বানায়া এক ইনসান এ গড মোক আজি নতুন সংস্থাপন এটা মুকলি করে দিলা থ্যাংক ইউ সো মাচ গড মই আজি থানা সবরে চুলি দাড়ি কাটিম হাই বন্ধ করছুন হাই বন্ধ কর তোরে দাড়ির অবস্থা দেখি খার আই নদী বহসন কমল বলে আইছে মোর কিমান তেজি হইছে মই হে জানু বহুত দুখ লাগিছে কিন্তু তোর এই অবস্থা করি লেখে আমার এই টেনশন পাগলা ই মোর মোজ মিলাবা যায় ফেলে এই সতা করি দিলে কিয়া কাজি মই উঠাই দেব মোর ও মা বাহিৰৰ পৰা মানুহ আহি দাড়ি চুলি কাটি পইচা কিমান ইনকাম কৰি আছে মই অসমীয়া ল'ৰাটো হৈ কিয় দাড়ি চুলি কাটিব নোৱাৰিম আই টি আই পাছ গৌৰৱো আছে দাড়ি চুলিও কাটিম মই এই কমল চাহ কি চলেট লাগিছে তোক কমল কি চলেট লাগিছে মই যেতিয়া প্ৰথম চেলুন খুলিম নহয় তোৰ পোষ্টাৰ মোৰ দোকানৰ সন্মুখত এনেকে লগাই থৈ দিম মোৰ পোষ্টাৰ চেলুনত লগাবি হা মোৰ পোষ্টাৰ তোক মই ইতিয়াই ঐ ঐ কমল ঐ কমল ঐ লাগি যাব ঐ কমল ঐ কমল লাগি যাব কমল লাগি যাব ঐ কমল লাগি যাব ঐ কমল কৰি দিছা ঐ কমল লাগি যাব কোৱা পলাবি তই কোৱা পলাবি ন তোক আজি হেক কৰি দি ধুনীয়া লাগিছে মই জানো ঐ পাগলা তুই গম পোৱা না নোপোৱা মুষ্টি তই কুষ্টি ধ্বংস কৰি দিলা মোক কত বেয়া লাগিছে ভালেই তুই লাগিছে তই এখন খেলা বস্তু পাইছ বিহু শুভেচ্ছা থাকিল দাদা তোলে কৈ থাকিল ভাই হে জানো কিনো চুত মহিয়া হে বতাহ ছাতি মাৰিলে গছে বনে খলা
বিহুতি আহিলে আমি খাওঁ মাংস ভাত। কি বিহুত মাংস ভাতৰ কথা কৈছ? বিহুত আকৌ মাংস ভাতৰ কথা ক'ব আহিছে? আহিবি তই। অ বাইদেউ বলকচোন, মই ভৰিখনত দুখ পাইছো জানতো। বলকচোন, এই নাযাওঁ। অ বাইদেউ যাওক। মানুহটো মানে ডাঙৰ বেমাৰ এটা আছে। কি বেমাৰ? তালেহে গম পাব কি বেমাৰ, যাওক চাই আহকগৈ। বলকচোন, মানুহটো মানে ইমান ডাঙৰ বেমাৰ, চধে মধে গালি পাই বহুত খং। কি বেমাৰ? ব্ৰেইনৰ বেমাৰ চাগে। মইতো সুধিছো হা, মইতো সুধিছো কান্তলীয়া চৰত তই চিনি বাইদেউ যাব এনেকৈ। বলকচোন মই নাযাওঁ। বলকচোন মই লৈ যাম আহক। ঐ ল'ৰা, তই মোক শান্তি নিদিয় ন মোক। অ কমল, কিয় ইমান দুখ কৰিছ? মইতো ইমান বেয়াকে কটাও নাই। মনে মনে থাক তই, মোৰ মোচৰ চাইজ বদলে দিলি। এই নাজানো যদি উস্তাদি কিয় মাৰ? অ বাইদেউ, মই ঠিকেই কাটিছিলো, ইফালে মিলাওঁতে সিফালে মিলাওঁতে মোচৰ চাইজটো সৰু হৈ গ'ল, আৰু তুই ইমান বেয়াব লগা নাই? অ কমল চাওঁ, চেলিম তই। কোন চেলিম? মোগলে আজামৰ চেলিম। মই চেলিম। যাবু প্যাৰ কিয়া তো ডৰনা কিয়া, যাবু প্যাৰ কিয়া তো ডৰনা কিয়া। মই টেনচনত মৰি আছো, তোৰ গান ওলাইছে মুখেদি, মই চেলিম। হা ঐ বাইদেউ, এইবিলাক কাম মই শিকিব লাগিব, মই উঠি অহা লোৱা কাইলৈ পৰিলে মই দেখো আৰু কি হল তাতে মিচিনটো দুটা মিচিনটো গালি পাইছে কোনেও সেইটোৱে বাইদেউ লগত পাত কি হল বাইদেউ? আগত নমাই দিব নেকি বাৰু? হয় নম মা, আপোনালোক দুটা কথা পাতক, মই আছো। কি হল বাইদেউ? বেয়া নাপাব, ই মোক জোৰ জবস্তি লৈ আহিছে। ই মানে এনেকুৱাই কান্তলীয়া দুইশ্বৰ লগাই দিয়কচোন, তেতিয়া ঠিক হৈ যাব। সদায় মোকো জ্বলাই খায় মানে। আহিছো, বেয়া নাপাব দেই। হ'ব ঠিক আছে। মানুহে মানুহ মাৰিবলৈ গুণ্ডা লগায় আৰু তই নাচ লগাইছ দেই। চব ঠিক হৈ যাব। মানুহে মানুহ মাৰিবলৈ গুণ্ডা লগায় আৰু তই নাচ লগাইছ পাতিলে দুলা আনি ওই পালেহি বৰ দুই চিলা। কেনেকুৱা পালি ক? ওই পলাই দিলে ৰ বাইদেউ, ঐ বাইদেউ ভাল পাইছিনে? ইমান আন্ধাৰ কিয় ৰে? আন্ধাৰ তুমি আহিলা ভালেই হ'ল। কিয়? মোলৈ মনত পৰি আছিলে? মনত পৰা নাই, ইফালে চা।
গল এ আমার টেনশন পাকালক মারাতে বাইজর মাথা দে লাগিলো ও মাই গড অপারেশন কৰিব লাগিব ইতিয়া আগতে চাই লছন ল অপারেশন কৰিবি পিছত টস এটা লৈ আহগো যোৱা টস আৰু কিয় লাগে ও সাবো লাগিব তো ইমান হপা লাইট জ্বলি আছে টস লাগে সাকসুন ওই ওই মই আহি আছো লোয়া হাই सुस्मिता এনে জমিন মাস একে ভালকে চালে গুছাই থোৱা মাছৰ কাইট ডালে কি গলি কাইট দে কমল ডিঙিত লাগিলে একে মুলাই না যায় ও এই ডিঙিটো উৰাই দিম কাইট নফসা হৈ যাব গম পাবি ওই कोलो की बुझी ले की बारू ओ खत्तासी बानो ओ खत्तासी बानो क्यों गुस्सी गोलो मोहन हसानी मोहन कोइसो निए नके मुख खुले बातिबो ओ मो मोय जाबो ओ लरु की होल पिता के जदि भालके बुई होबोले ले पाले ताई गुसी गलो हा तो इस्तिन भालके कुछ खाबोले ले पाले ताई गुसी गल के जदि बुई हुआतन कम माल लागिले हते नेजि निए जे हमर खातासे बाडो यो गुसी गल हे नाय जुआ দিও আছে ও আছে অকমান দুখ পাইছে ট্রিটমেন্ট করিলে ভাল হৈ যাব এটু আহ ও সুস্মিতা ও সলজনি উঠা সুন ও সলজনি অকমান উঠা পাৰিবা চাও উঠা উঠা আইও বাদে সব ঠিক হৈ যাব ওই হাতো ধপধপ কৰি আছে দিওটো যাবই চাগে আও হে এটো পালসটো বাহি আছে হেটো কাৰণে ধপধপাই আছে এটো ও কাটাছে বাইদো অকন ভাল পাইছে ব্লেক ব্লেক দেখিছো মন ব্লেক ব্লেক দেখিছো ও ও বাইদো কি হলাকো ব্ল্যাকক বিগেতে মাটি দিওকছন কি ব্ল্যাককে দেখি আছে ব্ল্যাক মানে আন্ধার দেখি আছে সৌকিটা মুটি থাকা নাই নেকি রজাসু চা চা ও সুস্মিতা ও সলজনি উঠ
উঠাচোন ও সঞ্জনী অকমান উঠা পাৰিবা চাও উঠা উঠা আইও সব ঠিক হৈ যাব হয় ছাৰ হয় হয় পেচেণ্ট মোৰ লগতে আছে सार सार ए केने को भलने एकदम कंडीशन बेया हां एरी कोना ने किया को कंडीशन बेया बोली जे कोलु बेया अरे कंडीशन बेया माने सार कोना पाई गल नी ए व्यवस्था लबो लागबो ए नबो गामोसा बु ब जानाने ए नबो आमक एखन दिबाने आमार घरर एजनिया को गामोसाबु ब ने जाने ए नबो गामोसाबु ब जानाने ए नबो आमक एखन दिबाने आमार घर हिजनिया को झाड़ूडाल मैं मारी বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে মুথৰুট ফাইনেন্স গোল্ড লোন লিজিয়ে শান্তি হকিন্স প্ৰেছাৰ কুকাৰ উডৱাটছ ৰং ধেমালি কৰা কেঁচুৱা উডৱাটছৰ কেঁচুৱা আৰু কমলা পাচন অনোখা স্বাদ